হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ফুডছ কোম্পানী জব ভেকেঞ্চিৰ প্ৰাইভেট জব ইন আছাম 2026 লেটেষ্ট প্ৰাইভেট জব আছাম। তো নতুনকৈ পুনৰ কেইটামান ভাল ভাল প্ৰাইভেট জবৰ আপডেট মুকলি কৰা হৈছে। তো যিসকলে প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। শেষৰটো একেবাৰে মিছ নকৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে তুলসী স্পেচিয়েলিটি ফুডছ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ছিনিয়ৰ টেকনিকেল এছ'চিয়েটৰ বিভাগত ইলেক্ট্ৰিচিয়ানৰ কাৰণে। ডিপাৰ্টমেণ্টটো হৈছে মেইনটেনেন্স ডিপাৰ্টমেণ্টত আপোনালোকে জবটো কৰিব লাগিব। জব লোকেশ্যন হৈছে গৰৈপুৰ গুৱাহাটী লোকেশ্যনত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ বিচাৰিছে মিনিমাম 3 বছৰতকৈ অধিক। ফেক্টৰী এক্সপ'জাৰ ইন এডভান্টেজৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। কি ডিউটিছসমূহ ইয়াতে মেনশ্যন কৰা হৈছে, কি ডিউটিছ যিসমূহ আপোনালোকে ডিউটি কৰিব লাগিব, যেনে হেণ্ডেল ইলেক্ট্ৰিকেল মেইনটেনেন্স এণ্ড ট্ৰাবল শ্বুটিং ফেক্টৰী মেচিনেৰী, কণ্ডাক্ট প্ৰিভেণ্টিভ মেইনটেনেন্স এণ্ড এনশ্বুৱেৰ ছেফ প্লেন অপাৰেশ্যন। তো এইখিনি আপোনালোকে কাম কৰিব লাগিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰিছে প্ৰাইভেট জব আছাম। তো পোষ্টটো মুকলি কৰা হৈছে ৱেৰহাউচ ইনচাৰ্জৰ বিভাগত। জব লোকেশ্যন হৈছে গুৱাহাটী। চেলাৰী আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ 25,000 পৰা 30,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। আৰু এই পোষ্টটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰেছপঞ্চিবিলিটিছ লাগিব গোটেইখিনি মেনশ্যন কৰা হৈছে। তো যিসকল আগ্ৰহী হয় ধুনীয়াকৈ পঢ়ি ল'ব। যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। ৰিক্ৰুটমেণ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী বিচাৰিছে লজিষ্টিক ছাপ্লাই চেইনৰ ওপৰত। তো যিসকলে লজিষ্টিক ছাপ্লাই চেইনৰ ওপৰত বেচেলাৰ ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে 2 পৰা 5 বছৰ ৱেৰহাউচ এক্সপিৰিয়েঞ্চ বিচাৰিছে লিডাৰশ্বিপ এক্সপ'জৰ ওপৰত। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 3 মে'লৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰিছে এখন হোটেলৰ ফালৰ পৰা, লাক্সাৰী হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ এছ'চিয়েটৰ বিভাগত 5 ষ্টাৰ লাক্সাৰী হোটেলৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। ৰেছপঞ্চিবিলিটিছসমূহ ধুনীয়াকৈ পঢ়ি ল'ব। তো যিসকল ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। এই ৰিক্ৰুটমেণ্টৰ কাৰণে হস্পিটেলিটি হোটেল মেনেজমেণ্টৰ বেকগ্ৰাউণ্ড কেণ্ডিডেট বিচৰা হৈছে। তো যিসকল হস্পিটেলিটি বা হোটেল মেনেজমেণ্টৰ বেকগ্ৰাউণ্ড সেইসকলেহে আবেদন কৰিব পাৰিব। বাধ্যতামূলক হস্পিটেল আৰু হোটেল মেনেজমেণ্টৰ বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট হ'বই লাগিব, মেণ্ডেটৰী। লগতে 1 বছৰতকৈ অধিক এক্সপিৰিয়েঞ্চ থকাসকলে প্ৰিভেট পাই যাব। ইয়াৰ লগতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট ৰেলিভেণ্ট ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং কৰি থৈছে তো সেইসকলেও আবেদন কৰিব পাৰিব। ষ্ট্ৰং কমিউনিকেশ্যন স্কিল, ৱেল গ্ৰুমেড এপিয়াৰেঞ্চ এণ্ড প্ৰটেক্টিভ এটিটিউড। তো এইখিনি আপোনালোকৰ স্কিল লগতে এলিজিবিলিটি বিচৰা হৈছে। তো যিসকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা CV চেণ্ড কৰিব তাৰ লগতে আপোনালোকৰ প্ৰফেশ্যনেল ফটোগ্ৰাফো চেণ্ড কৰিব লাগিব। ছাবজেক্ট লাইনত আপোনালোকে ইয়াতে মেনশ্যন কৰি দিয়া নিচিনাকৈ এপ্লিকেশ্যন FOA বেকেটৰ ভিতৰত আপোনালোকৰ নামটো মেনশ্যন কৰি দিব। তো ইয়াতে লাইনটো যেনেকৈ লিখিছে তেনেকৈ ছেইম আপোনালোকে যেতিয়া মেইলত বায়'ডাটা বা CVখন চেণ্ড কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব।
লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰোটোগো ফালৰ পৰা পোষ্ট মুকলি কৰিছে পাৰ্চেছ এক্সিকিউটিভ বিভাগত ৰেসপন্সিবিলিটিজসমূহ মেনশ্যন কৰি দিয়া হৈছে গোটেইখিনি ভালদৰে পঢ়ি ল'ব যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব কেণ্ডিডেটসকলে প্ৰিফাৰেন্স পাই যাব যিসকলৰ পিৰিয়ৰ এক্সপিৰিয়েন্স আছে মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰীৰ ওপৰত তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে প্ৰিফাৰেড দিয়া হ'ব আৰু যোনসকল কেণ্ডিডেটে আসামৰ কেণ্ডিডেট based in Assam will be given preference তো যোনসকল অসমৰ কেণ্ডিডেট সেই সকলে যদি আবেদন কৰে তেওঁলোকেও প্ৰিফাৰেন্স পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় যিসকল এলিজিবিলিটি কেণ্ডিডেট তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দা হেভেন্স গাৰ্ডেন এম্পায়াৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে এই পোষ্টটো মুকলি কৰা হৈছে 3 ষ্টাৰ হোটেল হেভেন্স গাৰ্ডেন এম্পায়াৰ তো ইয়াৰ ফালৰ পৰা মাৰ্কেটিং এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ৰেসপন্সিবিলিটিজ সমূহ হৈছে ডাইনামিক এণ্ড এনাৰ্জেটিক মাৰ্কেটিং এক্সিকিউটিভ ৰিকুৱেড well experienced candidate prepared তো যিসকল ক্যান্ডিডেটৰ well experience already experience আছে সেই সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেড পাই যাব আৰু এই পোষ্টৰ কাৰণে ডাইনামিক এণ্ড এনাৰ্জেটিক ক্যান্ডিডেট বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7099072983 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে এই জবটোৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তাৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মহিন্দ্ৰা ফাইনেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কাৰ লোনছ বিজনেছ এক্সিকিউটিভ বিভাগত তো মহিন্দ্ৰা ফাইনেন্সৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে যিসমূহ গাড়ীৰ কাৰণে লোন লোৱা হয় কাৰ লোন বিজনেছ এক্সিকিউটিভ বিভাগত জব লোকেশনটো হৈছে শিৱসাগৰ অসম এক্সপিৰিয়েন্স 1 বছৰ এণ্ড এবভ বিচৰা হৈছে 1 বছৰতকৈ অধিক এক্সপিৰিয়েন্স আপোনালোকৰ থাকিব লাগিব কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশ্যন কৰা হৈছে তো যিসকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 2 মে লৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে 7 হিলছ নেক্সকাম লিমিটেড তো এই পোষ্টটো মুকলি কৰা হৈছে 7 হিলছ নেক্সকাম লিমিটেডৰ ফালৰ পৰা সিনিয়ৰ এক্সিকিউটিভ বিভাগত গুৱাহাটীত পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ এক্সিকিউটিভ বিভাগতে সিনিয়ৰ এক্সিকিউটিভ এডুকেশ্যনৰ কাৰণে দুটা পোষ্ট আৰু সিনিয়ৰ এক্সিকিউটিভ পাৱাৰৰ কাৰণে দুটা পোষ্ট টোটেল 4টা পোষ্ট মুকলি কৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে গ্ৰেজুৱেট কেণ্ডিডেট বিচাৰিছে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব ফিল্ড সেলছ সিলেন্ট এংগেজমেন্ট প্ৰিফেক্ট তো যিসকলৰ 1 পৰা 3 বছৰ ফিল্ড সেলছ লগতে সিলেন্ট এংগেজমেন্টৰ ওপৰত এক্সপিৰিয়েন্স আছে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু এক্সপিৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে এই জবটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে 9774775777 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টুলিপ মেডিৱৰ্ল্ড স্পেচিয়েলিটি হস্পিটেলৰ ফালৰ পৰা
ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কল চেণ্টাৰ এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে আপোনালোকে হেণ্ডেল কৰিব পাৰিব লাগিব পেচেণ্ট কল বুক এপইণ্টমেণ্ট এণ্ড প্ৰভাইড হস্পিটেল ইনফৰমেশ্যন তো ৰেছপন্সিবল যিসমূহ ইয়াৰ ৰেছপন্সিবিলিটিছ গোটেইসমূহ ইয়াতে মেনশ্যন কৰিছে কল চেণ্টাৰ এক্সিকিউটিভ যোনটো পোষ্ট এই পোষ্টটোৰ কাৰণে আপোনালোকে হেণ্ডেল কৰিব পাৰিব লাগিব পেচেণ্ট কলছ তো পেচেণ্টে যিসমূহ কল কৰিব সেই কলসমূহ হেণ্ডেল কৰিব লাগিব বুক এপইণ্টমেণ্টছসমূহ আপোনালোকে হেণ্ডেল কৰিব লাগিব আৰু প্ৰভাইড হস্পিটেল ইনফৰমেশ্যন তো হস্পিটেলৰ ইনফৰমেশ্যনসমূহ তেওঁলোকক ভালদৰে জনাব পাৰিব লাগিব ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে হিন্দী ইংলিছ আছামিজ প্ৰিফাৰেড হিন্দী আৰু ইংলিছ এই দুইটা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব আৰু যিসকলে অসমীয়া লেংগুৱেজটো জানে তেওঁলোকে প্ৰিফাৰেড পাই যাব বেসিক কম্পিউটাৰ নলেজ বিচৰা হৈছে কম্পিউটাৰটো আপোনালোকে ভালদৰে চলাব পৰা হ'ব লাগিব ইয়াৰ লগতে ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েঞ্চ বোথ এলিজিবল তো ফ্ৰেছাৰ কেণ্ডিডেট লগতে এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট দুইসকলে আবেদন কৰিব পাৰিব জব লোকেশ্যনটো হৈছে ৰুক্মিণী গাঁও গুৱাহাটী এই পোষ্টটো গুৱাহাটী ৰুক্মিণী গাঁৱত মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 2 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ ৰিক্ৰুইটমেণ্ট 2026 1865টা এপ্ৰেণ্টিছ পোষ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টকেইটাৰ কাৰণে অনলাইন আবেদন কৰিব পাৰিব তো এই পোষ্টটো মুকলি কৰা হৈছে ইউনিয়ন বেংক অফ ইণ্ডিয়া ফালৰ পৰা ইয়াতে 1865টা পোষ্ট মুকলি কৰিছে ইয়াতে অসমত মুকলি কৰা হৈছে 29টা পোষ্ট আৰু কেটেগৰী ওয়াইজ ভ্যাকেন্সিসমূহ ভাগ কৰি দিয়া হৈছে যোনসকল এসসি কেণ্ডিডেট তেওঁলোকৰ কাৰণে পোষ্ট মুকলি হৈছে 289 এসটি সকলৰ কাৰণে 131 ওবিসি সকলৰ কাৰণে 447 ইডব্লিউএছ সকলৰ কাৰণে 175 আৰু ইউআৰ সকলৰ কাৰণে যোনসকল আনৰিজাৰ্ভ কেণ্ডিডেট মানে জেনেৰেল সকলো ইয়াতে ভৰি আছে তো আনৰিজাৰ্ভ কেণ্ডিডেট সকলৰ কাৰণে 823টা নেম অফ অৰ্গেনাইজেশ্যন ইউনিয়ন বেংক অফ ইণ্ডিয়া এপ্লাই মোড অনলাইন তো এই পোষ্টটোৰ কাৰণে অনলাইন এপ্লাই আপোনালোকে কৰিব পাৰিব আৰু দৰমহাটো দিয়া হ'ব কোনটো কিমান দৰমহা দিয়া হ'ব সেইখিনিও মেনশ্যন কৰা হৈছে তো ৰুৰেল সেমি উৰবান তো যোনসকল গাঁৱলীয়া বা গ্ৰাম্য অঞ্চলৰ লগতে যিসকল সেমি সৰু চহৰ নগৰীয়া অঞ্চল তো তেওঁলোকে দৰমহা পাব 15000 টকা আৰু যোনসকল নগৰ উৰবান তেওঁলোকে পাব 18000 টকা আৰু যোনসকল মেট্ৰ অঞ্চলৰ লোক তেওঁলোকে পাব 20000 টকা এলিজিবিলিটি সমূহ মেনশ্যন কৰা হৈছে এজ লিমিট বিচৰা হৈছে 20 পৰা 28 বছৰ এজ ৰিলেক্সনটো এটা মেনশ্যন কৰি দিয়া হৈছে এসসি এসটি সকলে 5 বছৰকৈ এজ ৰিলেক্সন পাই যাব লগতে ওবিসি এনসিএল সকলে 3 বছৰ পিডব্লিউবিডি ইউআৰ ইডব্লিউএছ সকলে 10 বছৰ মানে 10 বছৰ আৰু পিডব্লিউবিডি ওবিসি সকলে 13 বছৰ পিডব্লিউবিডি এসসি এসটি সকলে 15 বছৰকৈ এজ ৰিলেক্সন পাই যাব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে এনি ডিসিপ্লিন তো যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট তো লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট বিচৰা হৈছে যিসমূহ লোকেল ল্যাঙ্গুৱেজ 10 পাস বা 12 পাসৰ মাৰ্কশিট বা সাৰ্টিফিকেট আপোনালোকৰ যিসমূহ ল্যাঙ্গুৱেজ আছিল সেই ল্যাঙ্গুৱেজসমূহ আপোনালোকে ভালদৰে জনা হ'ব লাগিব ইয়াৰ লগতে ডিজায়াৰেবল সাৰ্টিফিকেট থাকিব লাগিব NISM IRDAI NCFM আৰু AMFI তো এইখিনি আপোনালোকৰ ডিজায়াৰেবল সাৰ্টিফিকেট বিচৰা হৈছে আৰু এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশন ফিজ পে কৰিব লাগিব আৰু এই এপ্লিকেশন ফিজটো আপোনালোকক ঘূৰাই দিয়া নহয় আপোনালোকে নন ৰিফান্ডেবল এটা ফিজ পে কৰিব লাগিব তো যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰিব মই কোৱা নাই যে আপোনালোকে আবেদন কৰিব লাগিব যদি আপোনালোকে আবেদন কৰিব বিচাৰে এই বেংকৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ইয়াতে যিসমূহ ফিজ পে কৰিব লাগিব এখন তালিকা ধুনীয়াকৈ বনাই দিয়া হৈছে জেনেৰেল ওবিসি মেল সকলৰ কাৰণে যোনটো এপ্লিকেশন এক্সামিনেশন ফিজ থাকিব 600 ইয়াৰ লগতে এটা ফিজ যোন ইয়াতে প্লাস হ'ব 200 তো 800 হ'ব আপোনালোকৰ টোটাল ফিজ জিএসটি থাকিব জিএসটি থাকি আপোনালোকৰ 944 আপোনালোকে এটা ফিজ পে কৰিব লাগিব তাৰ পিছতে জেনেৰেল ওবিসি ফিমেল সকলে 400 ইন্টিমেশন ফিজ টু 200 টোটাল আপোনালোকৰ জিএসটি প্লাস হৈ পেলাই 708 টকা আপোনালোকে পে কৰিব লাগিব
ইয়াৰ লগতে SC ST সকলে এপ্লিকেশ্যন ফিজ আৰু এক্সামিনেশ্যন ফিজ কোনো ধৰণৰ পে কৰিব নালাগে নীল আৰু ইন্টিমেন্টন ফিজ 200 লগত প্লাস GST 80% মানে 236 আপোনালোকে পে কৰিব লাগিব SC ST সকলে PWBD সকলে পে কৰিব লাগিব 237 টকা ইয়াতে এপ্লিকেশ্যন আৰু এক্সামিনেশ্যন নালাগে পে কৰিব PWBD সকলে খালি ইন্টিমেন্টন ফিজটো আৰু GST টো পে কৰিলে হ'ল তাৰ পিছতে ট্ৰান্সজেন্ডাৰ যিখিনি ট্ৰান্সজেন্ডাৰ ক্যান্ডিডেট তেওঁলোকে 200 ইন্টিমেন্টন ফিজ লগতে 18% GST 236 পে কৰিলে হৈ যাব তো এই সমূহ হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফিজ গোটেইখিনি ভালদৰে চাই ল'ব সিলেকশন প্ৰসেসটো আপোনালোকৰ এই জবটো এপ্লাই কৰাৰ বাবে আপোনালোকৰ সিলেকশন প্ৰসেসটো কেনেকুৱা ধৰণৰ হ'ব সেইটো ইয়াতে মেনশন কৰিছে তো প্ৰথম আপোনালোকৰ অনলাইন টেষ্ট হ'ব অবজেক্টিভ টাইপ এন্ড সেকেন্ড টেষ্টটো হৈছে প্ৰফিচিয়েন্ট টেষ্ট অফ লোকেল ল্যাঙ্গুৱেজ তো যোনটো অনলাইন টেষ্ট হ'ব তাতে আপোনালোকৰ সাবজেক্ট থাকিব জেনাৰেল ফাইনান্সিয়েল এৱাৰনেস ইয়াতে আপোনালোকৰ 20টা কোৱেশ্চন 20 মাৰ্ক আহিব জেনাৰেল ইংলিছত 20টা কোৱেশ্চন 20 মাৰ্ক আহিব quantitative and reasoning aptitude 20টা কোৱেশ্চন 20টা মাৰ্ক আহিব কম্পিউটাৰ আৰু সাবজেক্ট নলেজত 20টা কোৱেশ্চন 20টা মাৰ্ক আহিব 20 মাৰ্ক আহিব সৰি আৰু বেংক প্ৰডাক্ট এণ্ড সাৰ্ভিসৰ বিভাগত 20টা কোৱেশ্চন 20 মাৰ্ক আহিব টোটাল 100টা কোৱেশ্চন 100 মাৰ্ক আপোনালোকৰ আহিব তো আপোনালোকে এক্সামটো পাস কৰিব লাগিব তাৰ পিছতে প্ৰফিচিয়েন্ট টেষ্ট লোৱা হ'ব আপোনালোকৰ লোকেল ল্যাঙ্গুৱেজৰ ওপৰত প্ৰফিচিয়েন্ট টেষ্ট ল'ব তো যিসকল আগ্ৰহী হৈ আবেদন কৰি ল'ব আৰু এই দুইটা এক্সাম আপোনালোকে পাস কৰাৰ পিছত এই পোষ্টটোৰ কাৰণে সিলেকশন হৈ যাব এতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেইটো আপোনালোকক মই ভিডিওটো অকন দেখাই দিম স্কিপ নকৰি শেষলৈকে চাই যাব আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে যোনটো অনলাইন এপ্লিকেশ্যন ফৰ্ম সাইডতে দেখিছে ক্লিক হিয়াৰ ইয়াতে আপোনালোকে ক্লিক কৰি আবেদন কৰিব পাৰিব ইয়াৰ লগতে যিসকলে জবটো ফ্ৰেক বুলি ভাবে তেওঁলোকে ইয়াৰ যোনটো অফিচিয়েল এডভাৰটাইজমেন্ট ডিটেইলছ সেইটো আপোনালোকে চাই ল'ব পাৰিব আৰু অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব তো গোটেইকেইটা লিংক ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে যোনটো টেলিগ্ৰামৰ লিংক পাব তাত জয়েন কৰি এই জবটোৰ গোটেই লিংকখিনি পাই যাব তাত আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে এডভাৰটাইজমেন্ট ডিটেইলছটো চাব পাৰিব আৰু অফিচিয়েল ৱেবছাইটত গৈ জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ইম্পৰ্টেন্ট ডেটসমূহ আপোনালোকক মই জনাই দিওঁ 29 এপ্ৰিলৰ পৰা ইয়াৰ এপ্লিকেশ্যন মানে এপ্লাইটো আৰম্ভ হৈছে লাষ্ট ডেট দিয়া হৈছে 19 মে লৈকে তো যিসকল আগ্ৰহী হয় 19 মে আগতে আবেদন কৰিব লাগিব তাৰ পিছতে ইয়াৰ যোনটো এক্সামিনেশ্যন লোৱা হ'ব অনলাইন এক্সামিনেশ্যন মে বা জুনত লোৱা হ'ব এক্সাক্ট ডেটটো এটা মেনশন কৰা হয় নাই মে বা জুনত লোৱা হ'ব যেতিয়া আপোনালোকে আবেদন কৰিব তাৰ নটিফিকেশন আপোনালোকে পাই যাব তো আবেদন কৰিবলৈ অনলাইন এপ্লিকেশ্যন ফৰ্ম যোনটো ক্লিক আছে তা আপোনালোকে ক্লিক কৰিব তো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা ইন্টাৰফেস খোল খাব এনেদৰে তো ইয়াতে আপোনালোকে প্ৰথম ৰেজিষ্টাৰ কৰিব লাগিব সিজন নতুন ক্যান্ডিডেট তেওঁ ৰেজিষ্টাৰ কৰিব লাগিব আৰু যিসকলে আগতে এনেকুৱা বেংকৰ জব এপ্লাই কৰিছিলে তো তেওঁলোকে এই লগইন অপচনটো দেখা পাইছে লগইনত লগইন কৰি আপোনালোকৰ আইডি আৰু পাছৱৰ্ড দি পেলাই আবেদন কৰিব পাৰিব তো এটা আপোনালোকে প্ৰথম ৰেজিষ্টাৰ কৰি ল'ব ইয়াতে আপোনালোকৰ ফুল নেম এপ্লিকেন্ট ফুল নেম প্ৰথমতে আপোনালোকৰ ফুল নেমটো ভৰাব আৰু এপ্লিকেন্ট ইমেইল আইডিটো ইয়াতে ফিল কৰিব নেক্সট তাৰ পিছতে আপোনালোকৰ মোবাইলত যেটো কন্টাক্ট নম্বৰ এক্টিভ আছে তো কন্টাক্ট নম্বৰটো ইয়াতে ফিল কৰিব ইয়াৰ পিছতে আপোনালোকে এটা ষ্ট্ৰং পাছৱৰ্ড দিব আৰু কনফাৰ্ম পাছৱৰ্ডত ক্লিক কৰি আপোনালোকে সাবমিট অপচনত ক্লিক কৰি এই জবটোৰ কাৰণে ৰেজিষ্টাৰটো কমপ্লিট হৈ যাব তাৰ পিছতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব তো এনেদৰে আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰা আছে তো তেওঁলোকে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লগইন পেজটো এনেদৰে খোল খাব তো ইয়াতে আপোনালোকৰ লগইন আইডি আৰু পাছৱৰ্ড দি পেলাই লগইন কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই বেংকৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় লাষ্ট ডেট মে লৈকে দিয়া হৈছে 19 তাৰিখলৈকে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব এই পোষ্টটো কোনো ধৰণৰ ফেক নহয় বেংকৰ ফালৰ পৰা মুকলি কৰিছে যিসকলৰ ডাউট আছে তেওঁলোকে এডভাৰটাইজমেন্ট ডিটেইলছটো চাই ল'ব পাৰিব জবটো ফেক নে ৰিয়েল সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ